নমস্কার, নিউজ ১৮ৰ ডিজিটাল দৰ্শকক আমি এই মুহূৰ্তত লাইভত অহাৰ এটা বহুত বিশেষ কাৰণ আছে। ধুবুৰীৰ বিলাসীপাৰাত এটা চাঞ্চল্যকৰ ঘটনা সংঘটিত হৈছে যোৱা নিশা। সেই চাঞ্চল্যকৰ ঘটনাটো হৈছে বিলাসীপাৰাত এজন দুৰ্বৃত্ত খেদি খেদি আৰক্ষীয়ে পিছে পিছে গৈ পেলাই প্ৰায় সাত যায়মান গুলিয়াবলগীয়া হৈছে। কিন্তু দুৰ্বৃত্তক সৌভাগ্যক্ৰমে এক কথাত ক'বলৈ গ'লে দুৰ্বৃত্তজন জাপ মাৰিছে এটা কাষৰীয়া এখন নৈত, আৰু নৈত জাপ মাৰি পিছত আৰক্ষীয়ে তাৰ পৰা তেওঁক উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে। মূল কথাটো হৈছে এয়াই যে বিলাসীপাৰা অঞ্চলত, যদি ধুবুৰী আমি বিলাসীপাৰা মহকুমাত দেখা কথা কওঁ, বিলাসীপাৰা অঞ্চলত বিগত সময়ছোৱাত দেখা গৈছে যি আচলতে ক্ৰাইম ৰেট যদি আমি ক'বলৈ যাওঁ, এনেধৰণৰ ঘটনা, গুলীয়াগুলীয়া ঘটনা বা হত্যা হিংসাৰ ঘটনা যথেষ্ট হাৰত বৃদ্ধি পাইছিল। আৰু সেই বৃদ্ধি পোৱা হত্যা হিংসাৰ ওপৰত কিন্তু আৰক্ষীয়ে তেওঁলোকৰ তদন্ত চলাই গৈছিল। আৰু তদন্ত চলাই যোৱাৰ মাজতে কালি নিশা প্ৰায় 9:30 বজাত বিলাসীপাৰাৰ মাছপাৰা অঞ্চলৰ পৰা এজন দুৰ্বৃত্তক আৰক্ষীয়ে কৰায়ত্ব কৰে। আৰু আৰক্ষীয়ে কৰায়ত্ব কৰা যি দুৰ্বৃত্তজন আছিল, আলি আকবৰ বুলি যিজন দুৰ্বৃত্ত আছিল, কৰায়ত্ব কৰে। আৰু কৰায়ত্ব কৰাৰ পিছত তেওঁক থানালৈ লৈ যাবলৈ গাড়ী দুখোৱাৰ সময়তে তেওঁ আৰক্ষীৰ হাতৰ পৰা প্ৰথমতে পলায়। আৰু আৰক্ষীৰ হাতৰ পৰা পলোৱাৰ লগে লগে আৰক্ষীৰ যিটো দল সেই মুহূৰ্তত তাত উপস্থিত আছিল, তেওঁলোকে তাক খেদি যায়। আৰু ধাননি পথাৰৰ মাজেদি, এক কথাত ক'বলৈ গ'লে গ্ৰামাঞ্চলত যি ধাননি পথাৰ আছে সেই মাজেদি তেওঁলোক দৌৰিবলৈ চেষ্টা কৰে। আৰু আৰক্ষী প্ৰায় 1.5-2 ঘণ্টা ধৰি প্ৰায় 11 বজালৈকে বিচৰাৰ পিছত গম পায় যে তেওঁ ধাননি পথাৰ এখনৰ মাজত ৰৈ আছে বুলি। আৰু তেতিয়া আৰক্ষী যেতিয়া চোঁচা লয় তাক আচলতে খেদি যায় ধৰিবলৈ, তেতিয়া আকৌ তাৰে পৰা দৌৰিবলৈ আৰম্ভ কৰে। তেতিয়া আৰক্ষী কেইবাজাই ফায়াৰ কৰে। স্থানীয় লোকৰ যিটো ভাষ্য আছে, তেওঁলোকে হাত যাই গুলিৰ শব্দ শুনিবলৈ পাইছে বুলি আমাক সূত্ৰ এটাই কৈছে, স্থানীয় সূত্ৰ এটাই। আৰু তাৰপিছত দৌৰি গৈ তাৰে পৰা কাষতে বৈ যোৱা সুঁতি এটা সৰু পানীৰ জলাশয় এটা আছে, তাতে সেই দুৰ্বৃত্তজন জাপ মাৰে। আৰু জাপ মৰাৰ পিছতে আৰক্ষীৰ দল তাত গৈ নামি পৰে। তেওঁলোকে উদ্ধাৰ অভিযান চলাই 15-20 মিনিটৰ ভিতৰত তাৰে পৰা উদ্ধাৰ কৰি বিলাসীপাৰা থানালৈ লৈ যায়। এতিয়া কথাটো হৈছে আলি আকবৰ বুলি যিজন দুৰ্বৃত্তক আৰক্ষীয়ে কালি গ্ৰেপ্তাৰ কৰিলে তেওঁৰ লগত কোনটো ঘটনাৰ লগত সংযুক্ত আছে। বাছেৰ আলী বুলি এজন বিলাসীপাৰাৰ ব্যৱসায়ী, প্ৰতিষ্ঠিত ব্যৱসায়ী, কোৱা পাতিতে গুলীয়া হত্যা কৰা হৈছিল কিছুদিন পূৰ্বে, সেই ঘটনাৰ লগত জড়িত আছে নেকি? ৰাণীগঞ্জ, বিলাসীপাৰাৰ ৰাণীগঞ্জত এজন প্ৰতিপত্নীক, এহাল প্ৰতিপত্নীক বুলি ক'ব লাগিব, কোৱা পাতিতে তেওঁলোকক চোকা অস্ত্ৰৰে আচলতে মৃত্যুমুখলৈ ঠেলি দিয়া হৈছিল বা চোকা অস্ত্ৰৰে হত্যা কৰা হৈছিল, সেই ঘটনাৰ লগত জড়িত। এতিয়া এই সমগ্ৰ ঘটনা লৈ পেলাই আৰক্ষী কিন্তু কোনো ধৰণৰ কোনো তথ্য এতিয়া সূত্ৰ দিয়া নাই। আমি ইয়াক অসমৰ্জিত সূত্ৰৰ পৰা জানিব পৰা মতে বাছেৰ আলী হত্যাকাণ্ডত চুপাৰী কিলাৰ ব্যৱহাৰ হৈছিল, আৰু সেই চুপাৰী কিলাৰৰ লগত বিভিন্ন মানুহ জড়িত হৈ আছিল, আৰু সেই এটা ডাঙৰ গেং বা গ্ৰুপ জড়িত হৈ আছিল, আৰু সেই গ্ৰুপৰে হয়তো এওঁ সদস্য হ'ব পাৰে যিজনক, যি আলি আকবৰক কালি নিশা গ্ৰেপ্তাৰ কৰিছে। এতিয়া প্ৰশ্ন সেয়া নহয়, প্ৰশ্ন হৈছে বিলাসীপাৰা মহকুমা অঞ্চলত যি হত্যা হিংসা প্ৰতিদিনে বৃদ্ধি পাবলৈ আৰম্ভ কৰিছে বা বিভিন্ন সময়ত বিগত 6 মাহত দেখা গৈছে কেইবাটাও ঘটনা সংঘটিত হৈছে, গুলীয়াগুলীৰ ঘটনা সংঘটিত হৈছে, কোৱা পাতিত মানুহক হত্যা কৰি থৈ যোৱা হৈছে, তাৰপিছতো প্ৰকৃত অপৰাধী কিন্তু এতিয়ালৈকে গ্ৰেপ্তাৰ হোৱা নাই। আৰক্ষীয়ে তদন্ত চলাই আছে, কালি এজন যেনেকৈ তদন্ত চলাই পেলাই কালি নিশা, যোৱা নিশা এজনক গ্ৰেপ্তাৰ কৰিছে, কিন্তু সেয়াই যথেষ্ট নে? এই সমগ্ৰ সূত্ৰবোৰ উলিয়াবলৈ বিলাসীপাৰা অঞ্চলৰ ৰাইজ কিন্তু যথেষ্ট আতংকিত হৈ পৰিছে। কাৰণ এয়াই, কাৰণ প্ৰায়ে আচলতে এই বিলাসীপাৰা অঞ্চলত এটাৰ পিছত এটা ঘটনা এনেধৰণৰ হৈ আছে। আৰু কেৱল মাত্ৰ হত্যা হিংসাৰ কথাই নহয়, বিলাসীপাৰা অঞ্চলত যদি আমি ক'বলৈ যাওঁ, কিছুদিন পূৰ্বে দেখা গৈছে গুৱাহাটীৰ পৰা কোচবিহাৰ অভিমুখে আহি থকা এখন নৈশ বাছতো ডকাইতি হৈছিল। আৰু সেই নৈশ বাছত ডকাইতি হোৱাৰ ঘটনাত দেখা গৈছিল বাছৰ যে 30-35 জন যি যাত্ৰী আছিল তেওঁলোকৰ পৰা সৰ্বস্ব লুটি লৈ গৈ বিলাসীপাৰা অঞ্চলৰ, বিলাসীপাৰা মহকুমা অঞ্চলৰ এটা স্থানত সেই ডকাইতিবোৰ নামি গৈছিল। এতিয়া এই সমগ্ৰ কথা এটা কথা স্পষ্ট কৰিছে, বিলাসীপাৰা অঞ্চলত হত্যা হিংসা বা তেনেকুৱা ধৰণৰ অপৰাধজনিত ঘটনা বৃদ্ধি পাইছে যথেষ্ট হাৰত। আৰক্ষী কিন্তু আৰু যথেষ্ট সচেতন হোৱাৰ প্ৰয়োজন বুলি স্থানীয় ৰাইজে কৈছে। কাৰণ আৰক্ষী এতিয়ালৈকে কোনো এটা ঘটনাৰে, যদি আমি বাছেৰ আলী হত্যাকাণ্ডই কওঁ বা ৰাণীগঞ্জৰ আমি সেই দম্পতীহালৰ হত্যাকাণ্ডৰ কথা কওঁ, কোনো এটা ঘটনাৰে কিন্তু আচলতে এতিয়ালৈকে মূল অপৰাধী যিসমূহ আছে তেওঁলোকক গ্ৰেপ্তাৰ কৰিব পৰা নাই, বা তেওঁলোকৰ গ্ৰেপ্তাৰ কৰিবলৈ যি প্ৰচেষ্টা চলাইছিল হয়তো 2 এজন মানুহ ধৰা পৰিছে, কিন্তু মূল অপৰাধীসমূহ এতিয়াও পলাই আছে বুলি বিভিন্নজনে ক'ব বিচাৰে। এনে ক্ষেত্ৰত আৰক্ষী আৰু যথেষ্ট সচেতন হোৱাৰ প্ৰয়োজন। এতিয়া যোৱা নিশা যিটো ঘটনা, আৰক্ষীয়ে হাত যায়কে গুলীচালনা কৰি যিজন ব্যক্তিক ধৰিলে, আলি আকবৰ বুলি, সেই ব্যক্তিজনৰ পৰা আৰক্ষী কি তথ্য উলিয়াব পাৰে, বা তেওঁৰ লগত যদি আহি গোটেই চেইন বা গোটেই নেক্সাছটো যদি আচলতে সম্পৰ্ক আছে নে নাই, আৰু সেই সম্পৰ্ক থাকিলে তেওঁৰ পৰা আন আন কি তথ্য উলিয়াব পাৰে, বা তেওঁ পলাই যোৱা আন সদস্য, তেওঁ গেঙৰ পলাই যোৱা আন সদস্য শিলচৰে হওক বা লখিমপুৰ ধেমাজি ছাইডে হওক, আমি শুনামতে লখিমপুৰ বা শিলচৰ এনেকুৱা দূৰণিবতীয়া ঠাইত তেওঁলোকে পলাই যায়, আশ্ৰয় লয়, তাতে গৈ শ্ৰমিকৰ কাম কৰে কিছুদিন, 3 মাহ 6 মাহ, আকৌ পুনৰ ঘূৰি আহি তেওঁলোকে এনেধৰণৰ ক্ৰাইম কৰে। এই গোটেই ঘটনাটোত আৰক্ষীয়ে কি ধৰণৰ কি ব্যৱস্থা লয়,
আৰু কি ধৰণে এই অপৰাধীসমূহ গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হয় সেয়া যথেষ্ট লক্ষণীয়। কালি নিশাৰ যিটো বিলাসীপাৰা ঘটনা বৰ্তমানে এজন ধৰা পৰিছে। আমি এই কথা পূৰ্বেই কৈছোঁ যে হাতজাইকৈ গুলীচালনা কৰি খেদি খেদি কৰি ধাননি পথাৰৰ মাজেদি গৈ নৈ এখন সৰু এটা সুঁতি এখন আছিল, সেই সুঁতিত জাপ মাৰি দিয়ে দুৰ্বৃত্তজনে, আৰু সেই তাৰ পৰা উদ্ধাৰ কৰি বৰ্তমানে বিলাসীপাৰা থানাত ৰাখিছে আৰু বৰ্তমানে বিলাসীপাৰা থানাত ৰাখি তেওঁক তদন্ত কৰা হৈছে। সমগ্ৰ ঘটনাত তেওঁৰ কি ধৰণে কি ইনভলভমেণ্ট আছে বা সমগ্ৰ ঘটনাত আচলতে কিদৰে এই হত্যাকাণ্ডসমূহত তেওঁ কিবা জড়িত আছে না আন কিবা ঘটনাৰ লগত জড়িত আছে না গৰুৰ চোৰাং কাৰোবাৰ লগত জড়িত আছে সেয়াও এক প্ৰশ্ন। এতিয়া সমগ্ৰ ঘটনা কিন্তু আৰক্ষীয়ে বৰ্তমান তদন্ত কৰি আছে, তদন্তৰ পিছতে সমগ্ৰ কথা স্পষ্ট হ'ব আৰু তদন্তৰ পিছত আমি পৰৱৰ্তী বাতৰিসমূহত আপোনাক আচলতে আপোনালোকক আমাৰ দৰ্শকসকলক এই সমগ্ৰ কথাত বিশেষ তথ্য আৰু পুনৰ যি যি তথ্য নতুন নতুন তথ্য উদ্ঘাটন হ'ব সেই তথ্যসমূহ আপোনালোকৰ দিবলৈ আমি সক্ষম হ'ম। এই মুহূৰ্তত আমাৰ এই News18ৰ ডিজিটেল সম্প্ৰচাৰ চাই থকাৰ কাৰণে আপোনালোক ধন্যবাদ জনাইছোঁ আৰু বিলাসীপাৰাৰ যি ক্ৰাইম ৰেট বৃদ্ধি পাইছে সেই ৰাইজে তাতে প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে আৰু সেই ৰাইজৰ প্ৰতিক্ৰিয়াৰ পিছত কিন্তু দেখা গৈছে আৰক্ষী যথেষ্ট সচেতন হৈছে, সচেষ্ট হৈছে এক কথাত আৰু আৰক্ষীয়ে তেওঁলোকৰ অভিযান চলাই আছে। পৰৱৰ্তী সময়ত আৰক্ষীৰ অভিযানত আন আন কি কি তথ্য ওলায় আমি সেই সমগ্ৰ তথ্য আপোনালোকৰ সন্মুখলৈ আগবঢ়াই লৈ যাম।